বাৰীত কলম খপিলে কৃষি কেন্দ্ৰ মুকলি কৰে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। 100 বিঘা মাটিত নিৰ্মাণ কৰা হৈছে এই কেন্দ্ৰটো। কেন্দ্ৰটোত উৎপাদন কৰা হৈছে শাক পাচলিৰ পৰা আৰম্ভ কৰি মৎস্য পালনলৈকে। বেংকৰ পৰা 20 কোটি টকাৰ ঋণ লৈ ৰাজ্যৰ 6খন জিলালৈ সম্প্ৰসাৰিত কৰা হৈছে কেন্দ্ৰটো, যাৰ জৰিয়তে জীৱিকা লাভ কৰিছে 100টা পৰিয়ালে। মই কলম কপিলি তালুকদাৰ ডাঙৰীয়াৰ লগতে তেখেতৰ সতীৰ্থসকলক ধন্যবাদ জনাইছোঁ। তেখেতসকলে 2007ৰ পৰা মৎস্য উৎপাদনৰ পৰা আৰম্ভ কৰি কৃষিখণ্ডত আত্মনিয়োগ কৰি আহিছে। বহু ঘাট প্ৰতিঘাটৰ মাজেৰে আজি তেখেতসকলে সফলতাৰে 2021 চনত আজি উপনীত হৈছে। আৰু তেখেতসকলে সফল হোৱাৰ উপৰিও ইয়াত হাজাৰজনক তেখেতসকলে উৎসাহিত কৰিছে। আজি তেখেতসকলৰ বিশেষ উদ্যোগৰ যোগেদি 20 কোটি টকা ঋণ বিভিন্নগৰাকী ব্যক্তিক এই অঞ্চলত তেখেতসকলে প্ৰদান কৰিবলৈ সক্ষম হৈছে। ফলত হাজাৰ হাজাৰ ইয়াত খেতিয়ক ৰাইজে মৎস্য উৎপাদনৰ ক্ষেত্ৰতে হওক, শাক পাচলিয়ে হওক, বা জলকীয়াই হওক, বা ফল মূলেই হওক, ইত্যাদি ইত্যাদি ক্ষেত্ৰত আজি নিষ্ঠাৰে আত্মনিয়োগ কৰিছে। ফলত সকলোৱে আজি উপাৰ্জনৰ ক্ষেত্ৰত স্বাৱলম্বী হৈছে। এইটো এটা উল্লেখযোগ্য গ্ৰাম্য অৰ্থনীতিৰ সফলতা।